হয় এন ইভাগ টুৱেণ্টি ফ'ৰ বাতৰি প্ৰভাৱৰ পাছতে মুখ্যমন্ত্ৰী নিৰ্দেশক্ৰমে গোলাঘাটত কেশৱ মহন্তৰ অভিভাৱক মন্ত্ৰীৰ অধ্যক্ষতাত তিনিগৰাকী মন্ত্ৰী অজন্তা নেওগ অতুল বৰা আৰু বিধায়ক বিশ্বজিৎ ফুকনকে আদি কৰি এখন গুৰুত্বপূৰ্ণ বৈঠক ইতিমধ্যে অনুষ্ঠিত হৈ যায় গোলাঘাটৰ কাম কাজ উন্নয়নমূলকে আদি কৰি বোকাখাটৰ সেই বানাক্ৰান্ত লোকসকলৰ মানে তেওঁলোকৰ ৰাজ সাহাৰ্য আৰু নেপোৱে পানী এৰি দিয়াক লৈ ডয়াঙৰ নেপকোৱে পানী এৰি দিয়াক লৈ আমি ধাৰাবাহিকভাৱে প্ৰভাৱ প্ৰভাৱিতৰ পাছতেই আজি গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় আৰু এই বৈঠকত এটা কথাই সিদ্ধান্ত কৰা হৈছে যে যিসকল বানাক্ৰান্ত লোক আচলতে যদি পশুধনকে আদি কৰি মানুহৰ ঘৰৰ নষ্ট হৈছে খেতিপথাৰ নষ্ট হৈছে তেতিয়াহ'লে তেখেতলোকক সঠিক নিৰাপদকৈ তালিকা প্ৰস্তুত কৰি ওঠৰ আগষ্টৰ ভিতৰত এইসমূহ মুখ্যমন্ত্ৰীক তালিকাসমূহ প্ৰস্তুত কৰি দিবৰ কাৰণে গোলাঘাট জিলা আয়ুক্তক ইতিমধ্যে নিৰ্দেশ দিছে আৰু আমাৰ সৈতে আছে আমাৰ এই অসম যুৱ ছাত্ৰ পৰিষদৰ আমাৰ আপোনাক আমি ধন্যবাদ জনাইছো যে আপুনি অনুসূচিত জাতিৰ আপুনি এগৰাকী যিহেতু নেতা বিভিন্ন সময়ত দেখিছো দুয়াঙৰ মাত মাতি আহিছে সামাজিক অনুষ্ঠান বোলক বা ওঠৰ চনৰ পৰা আহি যে ধাৰাবাহিকভাৱে নেপকৈ পানী এৰি দিছিল আৰু চাৰিখনকৈ পানী এৰি দিয়াৰ ফলত আজি দেখা পোৱা গৈছে যে মুখ্যমন্ত্ৰীগৰাকীৰ তিনিজন মন্ত্ৰীক ইতিমধ্যে গুৰুত্বপূৰ্ণ বৈঠকৰ কাৰণে নিৰ্দেশ দিছে গোলাঘাটৰ কাম কাজকে হওক বোকাঘাটৰ বানাক্ৰান্ত লোকক ৰাস্তা সাহাৰ্য নেপকুৱে গেট চাৰিখন গেট দুয়েং আৰু ধনচি পানীৰ কোনবিলাক এৰাৰ পৰা দুয়াঙৰ চুই গৈছিলে এ সঁচাকৈ বৰ দুৰ্ভাগ্যজনক কথা নেপকুৱে গেট খুলি দিয়াৰ পিছত চাৰিখনকৈ গেট খুলি দিয়াৰ পিছত আমাৰ মেৰাপানীৰ নিচেই কাষতে লাগি থকা ধৰমপুৰ ইটানগৰ এ পদুম পথাৰ সোণালী পথাৰ আদিকে কৰি কেইবাগিটাও অঞ্চল একেবাৰে বানে প্লাৱিত কৰি পেলাইছে এই বানাক্ৰান্ত লোকসকলে আজি ধৰি লওক পশুধনৰ একেবাৰে অৱস্থা বেয়া হৈছে আজি খাবলৈ ভাত নাইকিয়া হৈছে পানী নাইকিয়া হৈছে এই অৱস্থা দেখি আপোনালোকৰ যি এন ই টিভিৰ নি ভাৰতৰ নিউজৰ চেনেলে যি বাতৰি প্ৰকাশ কৰিছিলে এই বাতৰি প্ৰকাশৰ পিছতেই অসম চৰকাৰে বা মুখ্যমন্ত্ৰী মহোদয়ে যি নিৰ্দেশ দিছে আজি গোলাঘাটৰ আমাৰ অভিভাৱক মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াক নিৰ্দেশসমূহে এখন গুৰুত্বপূৰ্ণ বৈঠক হৈছে বৈঠকত বিত্তমন্ত্ৰী অজন্তানুক মহোদয়া অতুল কৃষিমন্ত্ৰী অতুল বৰা আৰু আগষ্ট মাহৰ ভিতৰতে এই বানাক্ৰান্ত লোকসকলক যি ৰাজ সাহায্য প্ৰদানৰ যি ব্যৱস্থা গ্ৰহণ কৰিছে আমি অনুসূচিত যুৱ ছাত্ৰ পৰিষদ অসম গোলাঘাট জিলা সমিতিয়ে এৰ গোলাঘাট জিলা প্ৰশাসনক আৰু আমি অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছো কিন্তু আপোনালোকে দুহেজাৰ ওঠৰ চনৰ পৰা যি নেপুৰ দাবী জনাই আহিছিল যে দুয়াঙৰ কোনবিলাক এওঁলোকক সাহায্য দিব লাগে আৰু আপুনি পোনপটীয়াকৈ অজন্তা নেকি বাইদেউৰ লগত এই ক্ষেত্ৰত কেইবাবাৰো স্মাৰক পত্ৰই নহওক পোনপটীয়াকৈ কথাও পাতিছে তাৰ ভিতৰত কি কব যে বাইদেৱে এই কথা আশ্বাস ৰাখিছে বুলি আপুনি কি কব আচলতে এনেকুৱা ধৰণৰ হৈছে এ আমি আগৰ পৰাই যি আপোনালোকে এনি ভাৰতৰ যি আপোনালোকে বাতৰি প্ৰকাশ কৰি আহিছে সেই বাতৰি প্ৰকাশৰ পিছতে মই ভাবিছো আজিৰ তাৰিখত মুখ্যমন্ত্ৰীয়ে যি নিৰ্দেশ দিছে এই বৈঠকখন গুৰুত্বপূৰ্ণ বৈঠকখন চাগে সেইকাৰণেই আজি আচলতে প্ৰভাৱ পৰিছে বাতৰি প্ৰকাশৰ পিছতেই আৰু এই যি বানাক্ৰান্ত লোকসকলক যি ব্যৱস্থা গ্ৰহণ কৰিবলৈ অসম চৰকাৰ বা জিলাঘাট গোলাঘাট জিলা প্ৰশাসনে যি ব্যৱস্থা গ্ৰহণ কৰিছে আমি সঁচাকৈয়ে ধন্যবাদ দিছোঁ তেওঁলোকক আৰু খুব সোনকালে তেওঁলোকে এই বানাক্ৰান্ত লোকসকলক ৰাজ সাহাৰ্য প্ৰদান কৰি পেলাই কৃত্য কৰিব বুলি আমি বিশেষকে আমাৰ মেৰাপানীৰ নিচে কাষতে লাগি থকা কাছুমাৰী ইটানগৰ বুলি কয় ধৰমপুৰ বুলি কয় আৰু আপোনাৰ সোণালী পথাৰ বুলি কয় পদুম পথাৰ এইসকল এইকেইটা অঞ্চলত এৰ লোকসকলৰ একেবাৰে দুৰৱস্থা হৈছে আজি গৈ ধৰণৰ অৱস্থা নাইকিয়া হৈছে আজি মানুহৰ এটুকি খাবলৈ পানী নাইকিয়া হৈছে এসাঁজ ভাত নাইকিয়া হৈছে থাকিবলৈ ঠাই নাইকিয়া হৈছে এনেকুৱা এটা অৱস্থা হৈছে এই লোকসকলক অতি সোনকালে যি ব্যৱস্থা গ্ৰহণ কৰিছে অসম চৰকাৰ হওক বা আমাৰ জিলা প্ৰশাসনে আমি আকৌ পুনৰবাৰ তেওঁলোকক ধন্যবাদ জ্ঞান আৰু নিশ্চিতভাৱে ক'ব লাগে এওঁ হল অসম যুৱ পৰিষদৰ তেওঁ অনুসূচিত জাতিৰ নেতা গতিকে আমি জনাই আছো যে অজন্তা বাইদেউক অনুৰোধ জনাইছো যিসমূহ ইতিমধ্যে আমাৰ দুয়াঙৰ নেপকো এৰি দিয়া পানীৰ যে বানাক্ৰান্ত লোক আছে যাতে শুদ্ধ তালিকা প্রস্তুত কৰি এই ক্ষেত্ৰত তেওঁলোকৰ তালিকা মতে তেওঁলোকে যাতে ৰাজ সাহায্য পায় আৰু আমি জনাই আছো যে এই ক্ষেত্ৰত আমি বাতৰি প্ৰভাৱৰ পিছতে আমি গুৰুত্বভাৱে আমি অজন্তা বাইদেউক এই কথাটো অৱগত কৰিছিলো যে বাইদেউ নেটপুৱে পানী এৰি দিয়াৰ ফলত দুয়েঙৰ বিভিন্ন স্থানত যদি আমি ভুল কৰা নহ'ব কাছমাৰী ইটানগৰ ভিড়িম্বাপুৰ বা গেলাবিলৰ এই অঞ্চলসমূহ চুই গৈছিল আৰু বাইদেৱে সেইসমূহ আশ্বাসৰ দি আজি গুৰুত্বপূৰ্ণ বৈঠক এখন গোলাঘাটত আমি দেখা পালো আৰু নিজেই বাইদেউক আমি এনি ভাৰ টুৱেণ্টি ফ'ৰ পৰা ধন্যবাদ জনাইছো পৰৱৰ্তী যাতে সুচাৰুৰূপে যাতে এই যি সমূহ বানাক্ৰান্ত লোকে হৈছে বা পশুধন গেট খুলি দিয়াৰ পিছত চাৰিখনকৈ গেট খুলি দিয়াৰ পিছত আমাৰ মেৰাপানীৰ নিচেই কাষতে লাগি থকা ধৰমপুৰ ইটানগৰ এ পদুম পথাৰ সোণালী পথাৰ আদি কেবাকিটা অঞ্চল একেবাৰে বানে প্লাৱিত কৰি পেলাইছে এই বানাক্ৰান্ত লোকসকলে আজি ধৰি লওক পশুধনৰ একেবাৰে অৱস্থা বেয়া হৈছে আজি খাবলৈ ভাত নাইকিয়া হৈছে তুমি পানী নাইকিয়া হৈছে ইতিমধ্যে আমাৰ দুয়াঙৰ নেপকো এৰি দিয়া পানীৰ যে বানাকান্ত লোক আছে তেখেতলোকক যাতে শুদ্ধ তালিকা প্ৰস্তুত কৰি এই ক্ষেত্ৰত তেওঁলোকৰ তালিকা মতে তেওঁলোকে যাতে ৰাজ সাহায্য পায় আৰু আমি জনাই আছো যে এই ক্ষেত্ৰত আমি বাতৰি প্ৰভাৱৰ পিছতে আমি গুৰুত্বভাৱে আমি অজন্তা বাইদেউক এই কথাটো অৱগত কৰিছিলোঁ যে বাইদেউ নেপুৱে পানী এৰি দিয়াৰ ফলত দুয়েঙৰ বিভিন্ন স্থানত যদি আমি ভুল কৰা নহ'ব কাছমাৰী ইটানগৰ ভিড়িম্বাপুৰ বা গেলাবিলৰ এই অঞ্চলসমূহ চুই গৈছিলো আৰু বাইদেৱে সেইসমূহ আশ্বাসৰ দি আজি গুৰুত্বপূৰ্ণ বৈঠক এখন গোলাঘাটত আমি দেখা পালো আৰু নিজেই বাইদেউক আমি এনি ভাৰ টুৱেণ্টি ফ'ৰ পৰা ধন্যবাদ জনাইছো পৰৱৰ্তী যাতে সুচাৰুৰূপে যাতে এই যিসমূহ বানাক্ৰান্তৰ লোকে

মোৰ ছোৱালী মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা ওঠৰ বছৰৰ তলৰ যিকোনো কন্যা বিয়া দিলেই আইনগত ভাৱে এক দণ্ডনীয় অপৰাধ বিয়া দিয়াজন যিমান দায়ী বিয়া পতাজনো সমানে দায়ী এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স খেলা ধূলা কৰাৰ দিয়ক পঢ়িবলৈ দিয়ক আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে মোৰ ভুল হৈ গল মাজনী মোক ক্ষমা কৰিবা শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব বাল্যবিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব গীতসমূহৰ ওপৰত আধাৰিত গানে কি আনে নামৰ এটা সুন্দৰ অনুষ্ঠান আপোনালোকৰ ওচৰলৈ আহি আছোঁ অতি শীঘ্ৰে অহা পোন্ধৰ আগষ্টৰ পৰা ধেমাজিৰ পৰা প্ৰথম অডিশ্যন আৰম্ভ হ'ব আৰু সেই অডিশ্যনৰ যোগেদি বিভিন্ন কণ্ঠশিল্পীসকলে যিসকলে এই অনুষ্ঠানত যোগদান কৰিব বিচাৰে তেওঁলোকে এই অডিশ্যনৰ যোগেদি আগবাঢ়ি আহক আৰু জুবিন গাৰ্গৰ বহুত ভাল লগা ভাল লগা গান আমি সদায় শুনি আহোঁ আৰু আপোনালোকৰ যদি ভাল লগা গান থাকে জুবিন গাৰ্গৰ পৰা আপোনালোকে গাই ভাল পায় তেন্তে অডিশ্যনত যোগদান কৰক মোৰ ফলপান্তৰিক শুভকামনা থাকিল এই সম্পূৰ্ণ অনুষ্ঠানটোলৈ ধন্যবাদ